সি বহুত আশা কৰিছিলে, মানে মোক কৈছিলে যেতিয়া সি অসুস্থ হৈ আছিলে তেতিয়াও কৈছিলে যে আমি একেলগে চিনেমাখনৰ প্ৰমোশ্যনত ঘূৰিম, কিবা কৰিম, কিন্তু এইবিলাক একো নহ'ল। আৰু প্লাছ সবতকৈ বেছি বেয়া লাগিছে তাত ডেড বডিটো আনিব নাপালে। প্ৰিয় বন্ধুজনক হেৰুৱাই এনেকৈ দুখত ভাগি পৰিছে অসমৰ এগৰাকী অন্যতম জনপ্ৰিয় অভিনেত্ৰী আদিস্মিতা গোস্বামী। দাদা তুমি দুষ্টবৰ ছবিখনত একেলগে কিশোৰ দাসৰ লগত অভিনয় কৰিছিল এইগৰাকী অভিনেত্ৰী আদিস্মিতা গোস্বামীয়ে। ছবিখনক লৈ কিমান আশা, কিমান কল্পনা কৰিছিল দুয়োজনে, কিন্তু সেই সকলোবোৰ আশা যেন আশা হৈ ৰ'ল। মই আজি সবতকৈ বেছি বেয়া লাগিছে তাক মই লাষ্ট এবাৰো দেখা নাপালোঁ। তাত যোৱাৰ পিছত তাৰ বডিটো আহিব নিদিলে। মই ইয়াতে গুৱাহাটীতে লগ পাইছিলোঁ, তাৰপিছত আৰু নাই। আৰু সবতকৈ ডাঙৰ কথা, সি সদায় হাঁহি হাঁহিয়ে কথা পাতে। সি কেতিয়াও, তাৰ ইমান ডাঙৰ সি কেমো লৈ আছিলে, তাৰপিছতো সি তাক মই যেতিয়াও ভিডিঅ' কল কৰোঁ সি সদায় হাঁহি হাঁহি কথা পাতে। খালি এবাৰ এনেকুৱা হৈছিলে, আমাৰ চিনেমা ট্ৰেইলাৰ লঞ্চৰ দিনা মই তাক ভিডিঅ' কল কৰিলোঁ। সেইদিনাখন খালি মই তাৰ মুখখনত, সি যদিও হাঁহি আছিলে, মই সেই দুখটো দেখা পাইছিলোঁ। সি কিমান থাকিব বিচাৰিছিলে আমাৰ চিনেমাখনৰ ট্ৰেইলাৰ লঞ্চ বা মিউজিক লঞ্চত, সি বহুত থাকিব বিচাৰিছিলে। মই আৰু যতীন দা আছিলে, যতীন দা আৰু মই গোটেই ইভেণ্টটো আমি ভিডিঅ' কলত তাক দেখাইছোঁ। সি তেতিয়া মই ফিল কৰিছোঁ সি কিমান দুখত আছে তাত, কাৰণ সি ইয়াত থাকিব মন কৰিছিলে কিন্তু ইয়াত থাকিব নোৱাৰিলে। নিষ্ঠুৰ নিয়তিয়ে কাঢ়ি লৈ গ'ল কিশোৰ দাসৰ জীৱন। এগৰাকী মাতৃক বুকুদং কৰি গুচি গ'ল। কিমান যন্ত্ৰণা, কিমান দুখ সেইগৰাকী মাতৃয়েহে বুজিব পাৰিব, যি তেওঁৰ কাষত এতিয়া বৰ্তমান তেওঁৰ চেনেহৰ পুত্ৰ নাই। খুব কম সময়তে অসমবাসী ৰাইজৰ হৃদয়ত স্থান পাইছিল অভিনেতা কিশোৰ দাসে, কিন্তু ফুলিব ধৰা ফুলপাহি আধাতেই মৰহি গ'ল, হেৰাই গ'ল এটি জীৱন, থাকি গ'ল মাথো তেওঁৰ স্মৃতি। বিশ্বাসে কৰিব পৰা নাই আচলতে, মই এতিয়াও বিশ্বাস কৰিব পৰা নাই। মই সদায় ভগৱানৰ ওচৰত এটাই প্ৰে কৰি আছিলোঁ কি সি যাতে ঘূৰি আহক ন, কাৰণ মই ভাবিছিলোঁ তাৰ উইল পাৱাৰটো ইমান ষ্ট্ৰং, সি এনি টাইম হাঁহি থকা ল'ৰা, ইমান বেমাৰতো সি হাঁহি আছিলে। তো মই ভাবিছিলোঁ সি চাগে ঘূৰি আহিব, আৰু মোৰ পূৰা বিশ্বাস আছিলে সি ঘূৰি আহিব।